চিকেন লোকেল চিকেন গুড মৰ্ণিং মই কাবেৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল কাবেৰী ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু এইফালে আমাৰ বাবুৱে খাই আছে আজি চিকেন। সি আজি স্কুলত যোৱা নাই, তাৰ গাটো যিহেতু বেয়া হৈ আছে, গাটো ভাল পোৱাই নাই। ভালকৈ পিয়াই যেনিবা গাটো অকণমান ভাল পাইছে, তাইক পঠাইছোঁ স্কুলত যিহেতু তাইৰ পঢ়াটো অকণমান টান, ক্লাছ নাইনৰ ষ্টুডেণ্ট হয়। আৰু ইয়াৰ ই অকণমান সৰু থকাৰ কাৰণে তাক পঠোৱা নাই। আৰু ৰ'দটো প্ৰখৰ ৰ'দ, আৰু স্কুলৰ পাওঁতে খুব ৰ'দ পৰে গাত, সেইকাৰণে তাক ঘৰতে অকণমান ৰেষ্ট ল'ব দিছোঁ। আৰু এইফালে মই লোকেল মুৰ্গী বনাইছিলোঁ, তাক টেষ্ট কৰিব দিছোঁ, খাই পেলাই বহি থাকিব দিছোঁ। আৰু ই চাই আছে চিনেমা, আৰু এতিয়া ধুনীয়াকৈ খাই আছে। আৰু প্ৰিয়াও আহি পোৱা নাই স্কুলৰ পৰা, অলপ দেৰিকৈ আহি পাব। এতিয়া টাইম হৈছে 2:15। মোৰ সদায় ব্লগবোৰ ষ্টাৰ্ট কৰোঁতে কৰোঁতে আজিকালি দেৰিয়ে হৈ যোৱা হৈছে, উপায় নাই কি কৰিম, তথাপিও আৰম্ভটো কৰিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব বুলি আশা থাকিলে, আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে, যাওঁতে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি হয় নেকি, আৰু যদি ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেতিয়াহ'লে এবাৰ পেজটো ফ'ল' কৰি দিব, আৰু ভিডিঅ'বোৰ মন গ'লে শ্বেয়াৰ কৰি দিব। আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিহেতু আমাৰ সন্মুখৰ মানে ঘৰৰ কাম চলি আছে, আৰু সেইকাৰণে ৰাস্তাটো বেক চাইডৰ ৰাস্তাটো ব্যৱহাৰ কৰিব লগা হৈছে অহা যোৱা কৰাৰ কাৰণে। আৰু এতিয়া কাম কৰি আছে মিস্ত্ৰীয়ে, আৰু এইফালে ইয়াতে চলি আছে আমাৰ কাম। এইখিনিলৈকে গাঁঠা হৈ গৈছে, আৰু ইয়াৰ ওপৰৰ পৰা আৰু গ্ৰিল আছে। গ্ৰিলখন ওপৰত লাগি গ'লে আগতে যেনিবা তলত আছিলে, আৰু যিসকলে মোৰ ভিডিঅ' চাই গম পাব যে গ্ৰিলখন তলৰ পৰাই আছিলে, কিন্তু এতিয়া উপায় নাই, ওখ কৰি দিব লগা হ'ল। এইবিলাক কাম চলি আছে, এইটো ছিষ্টেমত এনেকৈ কৰা গৈছে। আৰু এতিয়া অলপ সন্মুখৰ পিনে ওলাই যাওঁ, প্ৰিয়া আহি পাইছে নেকি চাওঁগৈ। বাৰু আহি পাব গৈছে, চাইকেল লৈ গৈছে। চাইকেল লৈ গ'লে অকণমান ভয় ভয়ো লাগি থাকে, কি কৰি আছা, যিহেতু চাইকেল লৈ গৈছে অলপ ভয় ভয়ো লাগি থাকে, সেই গতিকে অলপ ওলাই আহিছোঁ চাওঁ বুলি। আৰু ফাইনেলি আহি গ'ল প্ৰিয়া, কিয় ৰুক গৈ। আৰু এইফালে পিছফালে ফাইনেলি প্ৰিয়া আহি গ'ল স্কুলৰ পৰা চাইকেল চলাই চলাই। কেনেকুৱা গলা গাটো, কেনেকুৱা গা বেয়া লাগিছে, অলপ অলপ বেয়া লাগিছিলে। আৰু আৰু এতিয়া গৰমে গৰমে ভৰিয়াত মোক চুট ধৰিব, আমি চেলেঞ্জিং হৈ দিওঁ, বহুত দিন চেলেঞ্জ কৰিবা কৰিবা, তাইক সুধি ল'লোঁ। গাটো ভালেই হোৱা নাই, কাহ হৈ আছে, কি কৰিবা তুমি, এতিয়া তুমি চলাবা নেকি, ক'ত বহিবা, ইয়াতে জাগা আছে নেকি বহিব। প্ৰিয়াই হাঁ কৈ দিলে চেলেঞ্জিং ভিডিঅ' কৰিব, সেই গতিকে মোৰ অকণমান চেলেঞ্জিং ভিডিঅ' কৰিম যিহেতু, গতিকে ৰেডি চেডি কৰি লওঁ, ৰান্ধা বাৰাটো চব হৈয়ে আছে। এতিয়া জাষ্ট আমি মা বিধি দিও ষ্টাৰ্ট কৰি দিম আৰু খোৱাটো, তাৰে আগতে কিন্তু ৰেডি কৰি ল'ব লাগিব, দৰ্জাখন খুলি ল'লোঁ আৰু এতিয়া সোমাই গ'লোঁ ভিতৰত। আহা তোমালোকে সোনকালে আহা ভিতৰত, ভাত চব ৰেডি কৰি ল'লোঁ, কিন্তু কাহিনীটোৰ মাজতে আহি গ'ল এটা নতুন ৰূপ, আৰু নতুন ৰূপটো এইটোৱে হ'ল যে প্ৰিয়াই মোৰ লগত চেলেঞ্জ নকৰোঁ বুলি ক'লে তাই ভাত খাব বহিয়ে গ'ল। আৰু যিহেতু তাই নকৰোঁ বুলি ক'লে, তাই নকৰোঁ বুলি কোৱাৰ লগে লগে বাবুৱে গৈছে, বাবুৱে কৰিব। এতিয়া মই ইমান ডাঙৰ, সি ইমান সৰু, মানে বস্তুটো যোৰাটো মিলিব কেনেকৈ, তথাপিও ইয়াৰ লগতো নিমিলে, তথাপিও অলপমান মিলাব পাৰি কিবাকে টানি তুনি, কিন্তু ইয়াৰ লগততো বাৰু একেবাৰে নিমিলে, তথাপিও আমি বাবু আৰু মই এটা চেলেঞ্জ কৰিম, হয়নে। তেতিয়াহ'লে আমাৰ খানাত কি কি আছে কোনে ক'ব, বাবুৰ থালিত আছে ভাত, তাৰপিছতে এয়া আছে মাছৰ পেটু ভাজি, তাৰপিছত কুন্দুলি ভাজি আৰু তিতা কেৰেলা। সি বহুত বস্তু নাখায় সি, গতিকে তাৰ তাতে সি ইয়াৰে এইখিনি খাবনে নাখায় পাত্তা নাই। আৰু ইয়াতে আছে মোৰ থালিখনত আছে মাছৰ পেটু ভাজি, কুন্দুলি ভাজি, ভেন্দি ভাজি, তিতা কেৰেলা ভাজি, নেমু, পিঁয়াজ, আৰু লৈ ল'ম এটা বৌচাই জলকীয়া। এইখন হৈ গ'ল মোৰ থালি, কিৰে সানি খাম পোৱাই নাই আপোনালোকক, দেখুৱাইছোঁ ৰ'ব, চিকেন লোকেল চিকেন। এতিয়া আমি বাবু আৰু মই আৰম্ভ কৰি দিম খোৱা,
আৰু এতিয়া বৰ বেছি দেৰি নকৰোঁ, আমি আমাৰ চেলেঞ্জটো আৰম্ভ কৰোঁ আৰু খানাত কি কি আছে কৈয়ে দিলোঁ ন বাবু। আৰু প্ৰথমতে আমি আৰম্ভ কৰিম তাকেৰেলা। চেলেঞ্জটো কৈছে আৰু বাহিৰৰ পিনে হৈ আছে, আমাৰ মিস্ত্ৰী যিহেতু কাম কৰি আছে, কাম চলি আছে, শব্দ চব্দ আহিব পাৰে এইবিলাক। আৰু এতিয়া আৰম্ভ কৰিলোঁ ভাত। এয়া বাবুৱে খাই দিলে প্ৰথম প্ৰথম তিতা কেৰেলাৰে ভাত। Lost in your eyes, under your spell. Oh, it's like we've always known it. Even though it's new, I can already tell all that the খোৱালোঁ হ'ল বাৰু। চেলেঞ্জিং ভিডিঅ' যিটো বনাব লাগে বনালোঁ আৰু বাবুৰ লগত। আৰু এতিয়া বাবু বিচনাতে গ'ল চাগে, বৌ গ'ল নে কি গ'ল কৰি আছে চাব যাব লাগিব। আৰু বাহিৰত যিহেতু মিস্ত্ৰীৰ কাম চলি আছে, মিস্ত্ৰীয়ে মানে কি কয় পকা কাম কৰি আছে আৰু তাৰে অলপ লেতেৰা হৈছে, এজনে চাফা কৰি আছে। আৰু তেওঁলোকৰ চাফা কৰাৰ পিছত আকৌ মই কৰিব লাগিব ঘৰৰ ভিতৰত চাফা। কাৰণ কিয় আজি পিছফালেৰে তাৰমানে আগফাল আহিছে, এনেকৈ ঘূৰি আছে, ঘূৰি থাকোঁতে থাকোঁতে কি হৈছে গোটেই ঘৰৰ ভিতৰত মানে বোকা, গোটেই বোকা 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 হৈ আছে। অহা যোৱা কৰি আছে মিস্ত্ৰীসকলে, অহা যোৱা কৰি থকা কাৰণে গোটেই বোকা বোকা হৈ আছে। আৰু সেইখিনি গোটেই চাফা কৰিব লাগিব। তাৰে আগতে মই ভাত তাত খাই ল'লোঁ, কিচেন চিচেনৰ কাম কৰি ল'লোঁ, ইয়াৰো কিবা কিবি চাফ চিকুণ কৰি ল'লোঁ। কৰি পেলাই এতিয়া ভাবিছোঁ যে অকণমান ৰেষ্ট ল'ম। ৰেষ্ট নল'লে নহ'লে নচলিব গাড়ী। আৰু তাৰপিছত আৰু এইবিলাক চাফা কৰিব আছে।